पेंटर माने बेल्ट धरी टानी लग ये तो एसेम्बलिर भर हम नारे गए मैं आशा करूँ जाते भविष्य यह घटना नघटे आम मूल कन्सार्ण तो हम इतना सब आप सकते जाने कोविड आम सकुए लगे इतना कोविड तो जो शेष पार्म तार कारण सकुए मत पता दरकार और तार बहिरे मैं कि नो ये समय कि इन डाँगर कथा कम जो सरकार भय लगे गति के मैं प्रथम और प्रधान आहान तो हल प्रत्येक मानुक सार्वजनीन भावे और विनमूलिया कोविड भैक्सिन दियार प्रयोजन आसे और सरकार दी लगे ये तो दाबी ये तो आहान ये तो अनुरोध और ये तो प्रत्येक मानुर अनुरोध जो प्रत्येक मानुक सार्वजनीन भावे कोविड भैक्सिन दी लगे एतिया तो ऊर बस पारे ऊर बस सकुके दी लगे सरकारे कैसे जो ना पंचलिश बस ऊपर एक कोटी मानु आसो केन्द्र सरकार दी और बी एक कोटी बीस लाख मानु ऊर पंचलिश बस भर आसे मानुखिन राज्य सरकार दी लगे मैं भाँ ये प्रथम कथा जो ये केन्द्र सरकार भूल कर राष्ट्रीय समस्या সেই সমস্যাটোক লৈ ৰাজ্য চৰকাৰৰ ওপৰত এনেকৈ এটা ফেচা দিয়াটো অত্যন্ত গৰ্হিত কথা কৈছোঁ মই প্ৰথম দাবীটো হলে কাৰণে যে কেন্দ্ৰীয় চৰকাৰে ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকক কোভিড ভেকচিন দিয়াৰ ব্যৱস্থা কৰিব লাগে বিনামূলীয়াকৈ ইউনিভাৰ্চেল ভেকচিন আৰু সহজলভ্যভাৱে এতিয়া যিটো মানে আপোনাৰ হেৰি চলি আছে যে ইণ্টাৰনেটত যিটো বুকিঙৰ যিটো চিষ্টেম আছে অনলাইন অনলাইন বুকিঙৰ যিটো চিষ্টেম আছে এইটো সম্পূৰ্ণৰূপে বন্ধ কৰি ইউনিভার্সেল ভ্যাকসিনাইজেশন দিয়ার ব্যবস্থা গ্রহণ করব লাগে এটো একদম দাবি উত্থাপন করেছো আর এটো হব লাগিব সেই কথাটুকে মই কব কইছো তার বাইরে তো বেলেক কথা নাই অখিল কই আজি আপনি মুখ্যমন্ত্রী কো সাক্ষাৎ কৰিছিল এবাৰ লগ কৰিছিল কি কথা পাতিছিল মুখ্যমন্ত্রী মানে প্রথম মই আসলে আজি তেখেতক অভিনন্দন জানাব লাগিছিল প্রথম দিনা কিন্তু দুর্ভাগ্যবশত মই প্রথম দিনে আপত্তি জানাবলগীয়া হল কারণ মোক আজি পুলিশে আর দণ্ডাধীশে খুব বেয়া ব্যবহার করেছিল আপনাদের নিজে দেখেছিল মোর পেন্টর বেল্টত ধরে विधानसभा केम्पासर भर टानी निया तो समग्र जातिर प्रति अपमान भाँ और सरकार मैं विधानसभा अध्यक्ष ऊर तर कमप्लेन दिने लिखित कमप्लेन डेफिनेटलि दिन पॉइंट अफ अर्डर निश्चय ये उत्थन करा शपथ चलिए अलग समय पास मुख्यमंत्री पीयूष हजरीका डांगरिया माति आनी कैसे यू क्यों हमें पासे क्या चुना एने के कह बाकी मैं भल्क नुशुनिल कि मोर कमप्लेन तो लज कर दिन पास मैं और एक कथा कह लो हल कोविड भैक्सिन दियार उपरी ये मानुबी सांघातिक धरण विपद काड़ा घर आसे कि इनकाम ना কোনোবা অটো চলাইছে কিন্তু ইনকাম নাই কেব চলাইছে ইনকাম নাই সৰু দোকান এখন দি খাইছে ইনকাম নাই এতিয়া সব বন্ধ হৈ গৈছে লকডাউন বা ফাইণ্ড আইন এনেকুৱা ধৰণৰ বিভিন্ন পদ্ধতি হৈছে তাৰ ফলস্বৰূপে যিবিলাক মানুহ ক্ষতিগ্ৰস্ত হৈছে প্ৰত্যেকটো পৰিয়ালক মাহেকত পাঁচ হাজাৰ টকাকৈ দিয়াৰ ব্যৱস্থা কৰিব লাগে অৰ্থাৎ চৰকাৰী চাকৰিয়ালক বাদ দি বাকী আমাৰ অসমৰ সকলো যিবিলাক মানুহে মানে প্ৰফেচনেলছ আছে বা এনেকুৱা কাম কৰি খোৱা মানুহ আছে শ্ৰমজীৱী আছে কৃষক আছে শ্ৰমিক আছে হাজিৰা কৰি খোৱা মানুহ আছে সাংবাদিক আছে যিবিলাকৰ চাকৰি গৈছে বা দৰমহা পোৱা নাই সেই সকলোকে মই ভাবোঁ যে পাঁচ হাজাৰ টকাতে মিনিমাম মানে যিহেতু কোভিড চলি আছে চৰকাৰৰ অৰ্থনৈতিক অৱস্থা ইমান ভাল নহয় মিনিমাম পাঁচ হাজাৰ টকাকে ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব লাগে সেইটো তাৰপিছত মই শেষত আৰু এটা কথা কৈ লওঁ মোৰ সমষ্টিটোৰ কথা সেই সমষ্টিটো অকল আপোনালোকে চাওক যে মই আজি বিধায়ক হিচাপে ইয়াত আছোঁ অথচ মোক সমষ্টিলৈ যাবলৈ দিয়া হোৱা নাই তাত কেইদিনমানৰ আগতে ডাঙৰ জুই লাগিছে সেই মানুহবিলাকক ক্ষতিপূৰণ দিব লাগে দোকানীসকলক আৰু মানুহবিলাকক সেই ক্ষতিপূৰণ এতিয়ালৈকে দিয়া নাই মই চৰকাৰৰ ওচৰত এই দাবী উত্থাপন কৰিছোঁ আজি দিচাংমুখত পূৰা গৰাখহনীয়া হৈছে সেই গৰাখহনীয়া ৰোধ কৰিব লাগে চৰকাৰে কৈছে যে তেওঁলোকে 24x7 তেওঁলোকে কাম কৰি আছে গতিকে 24x7 কাম কৰা চৰকাৰ এখনক মই আহ্বান জনাইছোঁ
যে দিশাংমুখৰ গড়া কহনীয়া মিচিং মানুহবিলাক যিধৰণে এতিয়া গড়া কহি গৈ আছে সেইটোৰ প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আঁচনি ল'ব লাগে আৰু চৰকাৰে ইমিডিয়েটলি ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ গৈ ৰাইজক এই কথাটো ক'ব লাগে। আৰু তিনি নম্বৰ কথাটো চাওক, শিৱসাগৰ জিলাখন সাংঘাতিক ধৰণে পিছপৰা এখন জিলা, কোনো এটা কেন্দ্ৰীয় অনুষ্ঠান তাত নাই, আনকি তাৰ হস্পিটেলৰ অৱস্থা সাংঘাতিক বেয়া। গতিকে জয়সাগৰ জয়সাগৰ যিখন চিভিল হস্পিটেল আছে কেনেকুৱা বেয়া, ৰাস্তা পদূলি কেনেকুৱা বেয়া, এখন হেৰিটেজ চিটি হ'ব লাগে। মই প্ৰথম দিনাই আচলতে দাবী উত্থাপন কৰিছোঁ যে শিৱসাগৰক হেৰিটেজ চিটিৰূপে ঘোষণা কৰিব লাগে, হেৰিটেজ চিটি হ'ব লাগে, কিন্তু ৰাস্তা পদূলি বেয়া, এতিয়ালৈকে টুৰিজিমটো ভালকৈ তাত কৰা নাই। গতিকে এই গোটেই প্লেনবিলাক কৰিবৰ কাৰণে মই বাহিৰলৈ ওলাব লাগে আৰু মোক ভিতৰত ৰাখি যদি শিৱসাগৰৰ উন্নয়ন বন্ধ কৰি যদি মোৰ যদি ভাবে যে ৰাইজৰ লগত মোৰ সম্পৰ্কটো বেয়া কৰিব, এইটো নিশ্চয় ভাল কথা নহ'ব। গতিকে ৰাইজৰ স্বাৰ্থত এই কামটো কৰিবলৈ ব্যৱস্থা আলফা আলফা চৰকাৰৰ আলোচনাটোক লৈ মাননীয় পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছো আৰু অতি সোনকালে আলফা আৰু চৰকাৰৰ আলোচনা অনুষ্ঠিত হ'ব লাগে এই দাবী। গণতান্ত্ৰিক আচৰণ হ'ব লাগে। এই যে কোভিডত যিবিলাক মানুহ বিপদত পৰিছে তেওঁলোকক পিতাৰ ব্যৱস্থা কৰি ফেচিষ্ট চৰিত্ৰটো দেখুৱাব নালাগে, তেওঁলোকক গণসজাগতা কৰি কোনো মানুহে যাতে কোভিডৰ ৰুল ভংগ নকৰে তাৰ কাৰণে মানুহক গণে সচেতন কৰিব লাগে। মই গণতান্ত্ৰিকভাৱে চৰকাৰখন চলাব লাগে বুলি অনুৰোধ কৰোঁ আৰু মই অসম পুলিচৰ ডিজিপিক অনুৰোধ কৰোঁ যাতে কোনো পৰ্যায়ে অসমীয়া মানুহক মাৰপিট নকৰে তাৰ কাৰণে অনুৰোধ জনাওঁ।